বহু প্রত্যাশিত রংঘর সৌন্দর্য বর্ধন প্রকল্পর কাইলৈ আছে ভূমিপূজন। এই ভূমিপূজন করবলে তার উপস্থিত হবগৈ অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। আর এই ভূমিপূজনের বাবে রংঘরের কাষতে লাগি থাকা রূপহী পথারত করা হয়েছে ব্যাপক আয়োজন। ভূমি পূজনের পিছতে এখন বিশাল জনসভা সম্বোধন করব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। আর এই ভূমি পূজনের বাবে কেবাগৰাকীও কেবিনেট মন্ত্রী উপস্থিত হবগৈ রংঘর বাকৰিত। উল্লেখ করব পাৰি যে 118 কোটিরও অধিক টাকা ব্যয় সাপেক্ষে প্রায় 80 বিঘা ভূমিত রূপায়ণ করা হব রংঘরের সৌন্দর্য বর্ধন প্রকল্প। এই প্রকল্পত থাকিব 3000 জন দর্শকে একেলগে বহিব পৰা এমপি থিয়েটাৰ, এখন অত্যাধুনিক রঙ্গমঞ্চ, লাইট এন্ড শোৰ ব্যৱস্থা, নিতৌ উন্নত মানৰ তথ্যচিত্র প্ৰদৰ্শনৰ ব্যৱস্থা থাকিব এই প্রকল্পটিত। প্রকল্পত থলুৱা জনগোষ্ঠীসমূহৰ কৃষ্টি সংস্কৃতি প্ৰদৰ্শনৰ ব্যৱস্থা থাকিব বস্ত্ৰশিল্পৰ সংগ্ৰহালয়, বিভিন্ন থলুৱা জাতি জনগোষ্ঠী খাদ্য সম্ভাৰ স্টল, লগতে থাকিব 30-35টা কোঠাযুক্ত অতিথিশালা, ক্লক টাৱাৰ আদিও। ইয়াৰ উপৰিও স্বৰ্গদেউসকলৰ বিষয়ে বৰ্ণনা ছবি, প্ৰতিমূৰ্তি আদিৰো ব্যৱস্থা কৰিব পৰৱৰ্তী পৰ্যায়ত। আৰু 80 বিঘা ভূমিত হ'ব ৰংঘৰ সৌন্দৰ্য বৰ্ধন প্ৰকল্প, য'ত বিভিন্ন থলুৱা কৃষ্টি সংস্কৃতিৰ বৈভৱ ঘটোৱা হ'ব বুলি জানিব পৰা গৈছে। মই দেখুৱাইছোঁ এই বিশাল ইয়াত পেণ্ডেল ইয়াত বৰ্তমান নিৰ্মাণ কৰি থকা হৈছে। ইয়াত পেণ্ডেল তৰা হৈছে বৰ্তমান। ইয়াত কমেও 20,000 অধিক লোক সেই 1 ফেব্ৰুৱাৰীত ইয়াত সমবেত হ'ব বুলি সদৰি কৈছে উদ্যোক্তাসকলে। এটা ঐতিহাসিক ক্ষণ আৰু দুইজন ব্যক্তি, যি দুইজন সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়, আমাৰ শিৱসাগৰ সমষ্টিৰ সন্মানীয় বিধায়ক অখিল গগৈৰ যি ভূমিকা, দুজনৰ ভূমিকাক আমি সন্মান জনাইছোঁ। আৰু সঁচাকৈ আমি যিটো আমি আহিবলগীয়া যিটো ক্ষণ 1 তাৰিখে যিটো ধৰণৰ উদ্বোধনী কাৰ্যসূচী হ'ব, আমি সকলো ৰাইজৰ অংশগ্ৰহণ বিচাৰিছোঁ। সকলোৱে আহি সহযোগিতা কৰক আৰু এই ঐতিহাসিক সময়ৰ এই ক্ষণটো আজি আচলতে সাক্ষী হবৰ কাৰণে সকলোকে আমন্ত্ৰণ জনাইছোঁ। 30-35টা কোঠাযুক্ত অতিথিশালা থাকিব, য'ত কেৱল ৰাজ্যৰে নহয় দেশৰ বা বিদেশৰ বিভিন্ন পৰ্যটকসকল আহি তাত আশ্ৰয় গ্ৰহণ কৰিব পাৰিব আৰু তাতে আশ্ৰয় লৈ ৰংঘৰৰ লগতে এই সৌন্দৰ্যবৰ্ধন যি প্ৰকল্প হ'ব সেই প্ৰকল্পসমূহ অতি সুন্দৰকৈ তেওঁলোকে পৰ্যবেক্ষণ কৰিব পাৰিব বা পৰ্যটকৰ সুবিধাৰ বাবে বিশেষ কেতবোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব এই প্ৰকল্পত।